Namaskar, swagatam media 18 olo studio at Parasmita. Sonitpurৰ Borcholaত soliba uchhed obhijan, Borcholaৰ dutakoi onchola soliba uchhed obhijan. Ek nong Bosakhimolu, tini nong Sitalmari soliba ei uchhed obhijan. Onchol duta bedokhol mukto koribole prokhasonor janoni. Bedokholkari atori jabolor nirdesh dise prokhasone. 15ta dinor bhitorot bedokholkari atori jabolor nirdesh diya hoise. Dhekiajuri rajaw chakra bikhoye jari korise janoni. Janonir bisote bedokholkari majot srishti hoise hahakar. Sonitpurৰ Borcholaত soliba uchhed obhijan, Borcholaৰ duta onchola soliba uchhed obhijan. Ek nong Bosakhimolu, tini nong Sitalmari soliba ei uchhed obhijan. Aru onchol duta bedokhol mukto koribole prokhasone janoni jari korise. Bedokholkari atori jabolor nirdesh dise prokhasone. 15ta din bandhi diya hoise aru 15 dinor bhitorote bedokholkari atori jabolor nirdesh diya hoise. Dhekiajuri rajaw chakra bikhoye jari korise janoni aru ei janoni labh korar pisote bedokholkarir majot ek hahakar obosthai biraj korise. দুটাকৈ অঞ্চল বেদখল মুক্ত কৰা হ'ব যিখন জাননী সেই জাননীখন আমি দেখুৱাইছো 15টা দিন তেওঁলোকক বান্ধি দিয়া হৈছে আৰু এই সকলো লোকৰ মাজৰ ইতা হাহাকাৰ অৱস্থা বিৰাজ কৰিছে যেতিয়া দীৰ্ঘদিন ধৰি তেওঁলোকে এই সমূহ অঞ্চলত বাস কৰি আছিল আৰু বহু সংখ্যক লোকে নিজৰ জীৱিকা অৰ্জন কৰি আছিল জীৱিকা নিৰ্বাহ কৰি আছিল এনেদৰে দোকান বা কিছু ব্যৱসায় কৰি কিন্তু ইতা তেওঁলোকক সেই স্থানৰ পৰা আঁতৰি যাবলৈ নিৰ্দেশনা দিয়া হৈছে 15টা দিনৰ ভিতৰত ঠিকাজুলি ৰাজহ চক্ৰ বিষয়ে এই জাননী জাৰি কৰিছে বৰছলা চলিব উচ্চেত অভিযান Sonitpurৰ Borcholaৰ এক নং বসাখী মনো তিন নং সিটলমাই চলিব উচ্চেত অভিযান আৰু দুটাকৈ অঞ্চল বৈদখন মুক্ত কৰিবলৈ 15টা দিন বান্ধি দিয়া হৈছে সকলো লোকক এক নম্বৰ বাচ্চা সমল বৰছলাৰ এক নং বসা সমল হয় হয় উচ্চেতৰ জাননী দিছে নেকি হ্যাঁ দিছে যাও গালি দি থৈ গৈছে বসাখী মনো আৰু সিটলমাই দিছে হ্যাঁ দিছে কিমান পৰিয়াল লগ দিছে ইয়াত মানে 15 20 টা মান দি দিছে কিমান দিন সময় কিমান দিছে আপোনালোকক এক মাস 15 ডিসেম্বৰ লৈ হ্যাঁ হ্যাঁ 15 ডিসেম্বৰ লৈ দি দিছে কোন আহিছিল জাননী দিবলৈ মণ্ডল আহিছে আপোনালোক কিমান দিন ইয়াত ধৰি আছে আমাৰ জন্ম ইয়াত এক নম্বৰ বাচ্চা সমূহ মোৰ দেউতা জন্ম ইয়াত আমি ইয়াতে লুকাল মানুহ কি কব ইয়াতে যেহেতু উচ্চেত জাননী দিছে এটি তো আমি সরকারের পাশে আমি আবেদন জানাইছি যে আমাকে কিবা একটা ব্যবস্থা করক আমি তো এটা লোকাল ভোটার আমি কোত যাম আমি এটি ভোট দান করে আসু এইটু সরকারের উচ্চত মই আমি আবেদন জানাইছি মনে আপত্তি জানাইছো যে আপনি কিবা একটা ব্যবস্থা করক জাননী দিলে দিলে কিমান পরিয়ালক দিছে এ কালি কিবা 20 বাসটা গরমান দিত হয়ে গেছে সে পিছে তো আরো দিব এক মাসের পিছতে যাব লাগে কোত যাম এক মাসের ভিতর হ্যাঁ কিমান পরিয়ালক দিছে আপনাদের এ 20 বাস গর কালি দিত এটু এক নম্বর বাচ্চা সেমন এক নং বসা সেমন কিমান দিন ধরি আছে আপনাদের ইয়াতে এ বহু দিনে পুরানা এটু বড়াই 30 40 বছর হইছে আৰু সেয়া স্থানীয় ৰাইজৰ ভাষ্য তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে কিছু সংখ্যক লোকে যে তেওঁলোকে তাতেই জন্ম লাভ কৰিছিল আৰু আনহাতে 30ৰ পৰা 40 বছৰ ধৰি তেওঁলোকে তাতে বাস কৰা বুলি উল্লেখ কৰিছে আৰু ইতিমধ্যে আমি জনাইছোঁ যে 15 দিন নহয় এটা মাহৰ সময়সীমা তেওঁলোকক দিয়া হৈছে এটা মাহৰ ভিতৰতে বসাখিমলু আৰু সিটলমাৰি এই দুয়োটাকৈ অঞ্চল মুক্ত কৰিবলৈ জাননী জাৰি কৰা হৈছে আৰু তাৰপিছত এই সেইসকল স্থানীয় ৰাইজে ইতিমধ্যেই তেওঁলোকে অনুৰোধ জনাইছে যে তেওঁলোকক সংস্থাপন দিয়া হওক বা আন কোনো স্থানত তেওঁলোকক ঘৰ মাটি দিয়া হওক অসম মেঘালয় সীমান্তৰ বিবৰ্বান অঞ্চল লাম্পিত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমা স্থানীয় লোকসকলৰ সৈতে মত বিনিময় কৰিছে দুয়োখন ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে বিবৰ্বান অঞ্চলক লৈ মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাৰ সৈতে আলোচনাত বহিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বিয়লি 1:30 বজাত যৌথ সংবাদমেলৰো আয়োজন কৰা হৈছে দুই ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ বৈঠকৰ পিছতে সীমা বিবাদক লৈ সমাধান সূত্ৰ উলিওৱাৰ আছে সম্ভাৱনা মহানগৰ পানীঘাটি আমগাঁও দিন দুপৰতে চুৰিকাণ্ড আমগাঁৱৰ সানসিৰাম পায়েং নামৰ এজন লোকৰ ঘৰত চুৰে চলালে চাফাই অভিযান ঘৰত কোনো নথকাৰ সুযোগত লুটি নিলে প্ৰায় 3 লাখ টকাৰ সোণৰ আ অলংকাৰ লগতে প্ৰায় 35,000 টকা দিনৰ 12 বজাৰ আগতে ঘৰত তলা মাৰি ওলাই গৈছিল ঘৰৰ গৰাকী আৰু আবেলি 4:30 বজাত ঘৰৰ দুৱাৰ খোলা অৱস্থা দেখা পাই হতভম্ব হৈ পৰে গৰাকী ঘটনাস্থলীত পানীঘাটি আৰক্ষী উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে
লামলিং বনাঞ্চলৰ কুখ্যাত ভূমাফিয়া নজৰুল ইছলামক গ্ৰেপ্তাৰ ভূমি বেদখলৰ বাবে নজৰুল ইছলামৰ নাম ইতিমধ্যে অভিযোগ উত্থাপন হৈ আহিছিল আৰু এই নাম খুদ উত্থাপন কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নজৰুলৰ নেতৃত্বতে লামডিক বনাঞ্চলত ভূমি দখল কৰিছিল আৰু বহু লোকক তেওঁলোকক বহুওৱা হৈছিল আদা হালধিৰ খেতি কৰিবলৈ ডি চিণ্ডিকেট চলাই আছিল নজৰুলে আৰক্ষী অধীক্ষক বৰেণ বৰুণপুৰ কাষ্টৰ নেতৃত্বত যোৱা আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে নজৰুল ইছলামক নজৰুল ইছলামক মাৰাথান জেৰা চলাই আছে আৰক্ষীয়ে গুৱাহাটীৰ লাচিত নগৰত কদৰ্যময় পৰিৱেশ পথৰ কাষত জাবৰৰ ডোমত উঠিষ্ঠ পথাচাৰী জি এম চিক আবেদন জনোৱাৰ পিছতো লোৱা নাই কোনো ব্যৱস্থা অঞ্চলটোত ডাষ্টবিন দিয়াৰ দাবী জনাইছে স্থানীয় ৰাইজে লাচিত নগৰত কদৰ্যময় পৰিৱেশৰ সৃষ্টি হৈছে পথৰ কাষত জাবৰৰ ডোমত ইতিমধ্যে পথাচাৰী উঠিষ্ঠ হৈ পৰিছে জি এম চিক বহুবাৰ আবেদন জনোৱাৰ পিছতো কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ উত্থাপন হৈছে আৰু অঞ্চলটোত ডাষ্টবিন দিয়াৰ দাবীত ইতিমধ্যে স্থানীয় ৰাইজে অভিযোগ উত্থাপন কৰিছে তেওঁলোকে জনাইছে যে দীৰ্ঘদিন ধৰি একেই সমস্যাৰ তেওঁলোকে সমাধান বিচাৰি বাৰে বাৰে জি এম চিক আবেদন জনোৱাৰ পিছতো কোনো সুব্যৱস্থা তেওঁলোকক কৰি দিয়া নাই জি এম চিয়ে বিশেষকৈ মই ক'ব বিচাৰিম যে ইয়াত যিটো নৰ্দমা আছে আচলতে মূল পথৰ নৰ্দমা আছে এইটো নৰ্দমা প্ৰথমে দেখাব বিচাৰিছোঁ মূল পথত আছে যিটো নৰ্দমা তাৰ ফলত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে যিসকল স্থানীয় ৰাইজ আছে সেই স্থানীয় লোকসকলৰ যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে লগতে যিসকল পথাচাৰী হয় আহে সেই পথাচাৰীসকল দুৰ্গন্ধৰ ফলত এই বাটেদি যাব নোৱাৰা অৱস্থাৰ সৃষ্টি হয় আৰু বাৰে বাৰে জি এম চি এছক বাৰে বাৰে জি এম চি প্ৰশাসনক তেওঁলোকে আবেদন নিবেদন জনাইছে যদিও এই মুহূৰ্তলৈকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা যোৱা নাই আৰু মই যিহেতু উপস্থিত আছোঁ এই যি লাচিত নগৰৰ যিসকল স্থানীয় লোক আছে সেই লোকসকলৰ পৰা মই পোনে পোনে জানিব বিচাৰিম যে আচলতে তেওঁলোকক কেনেধৰণৰ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে কেনেধৰণৰ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে নৰাটোৰ ফলত আপোনালোকে অসমীয়া মানে অসুবিধা মানে তাৰমানে এতিয়া চাওক এটা আমাৰ মানুহৰো কিছুমান ভুল আছে জাবৰখিনিখিনিত পেলায় আৰু জি এম চিৰ পৰা জি এম চি কমিশ্যনাৰো আহে হা আহি কেনে তেখেতেতো গাড়ীৰ পৰা নানামে ঠিক আছে আহি কেনে এনেকৈ চাই কেনে গুচি যায় ঠিক আছে আমাৰ এতিয়া যদি এটা ড্ৰাম মানে জি এম চিৰ যোনটো ডাব্বা সেনেকৈ ডাব্বা টাইপ যদি বহাই দিলে হয় তেতিয়াহ'লে বহুত সুবিধা হ'ল হয় আৰু ৰাতি এক্সিডেণ্ট হোৱাৰ চান্সো থাকে এতিয়া পি ডাব্লিউ ডিৰ মই কমিশ্যনাৰকো কৈছিলোঁ এই আপোনাৰ স্পীড ব্ৰেকাৰ দিয়াৰ কাৰণে হা তেওঁতো গুৰুত্বই নিদিলে যেতিয়া ৰাস্তাটো বনায় হা আৰু অহা যোৱা মানুহটো সদায় অসুবিধা হৈয়ে থাকে আৰু এইটো ঘৰ মোৰ হা তাৰ ওচৰত এনেকুৱা যাবৰা কিমান দিনৰ পৰা আছে এইটো আজি হৈ গ'ল আজি 10-12 বছৰৰ বেছি হৈছে এনেকাই আছে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এগৰাকী মহিলা আছে তেওঁৰ সৈতে জানিব বিচাৰিম দুৰ্গন্ধ চানি ধৰি আচলতে আহিবলৈ যাবলৈ হওঁতে যথেষ্ট অসুবিধা হয় আপোনালোকৰ নহয় জানো এইটো বহুত অসুবিধা হয় আমাৰ লাচিত নগৰ এৰিয়াৰ এইখিনিত পানী বহুত মানে এই সৰণে এই ৰাস্তাটোত মানে এনিটাইম বাৰিষাটো নহয় এতিয়া মানে খৰালি দিনতো এই পানীটো নালাটো পূৰা পানী আহি যায় সদায় পানী ভৰ্তি হৈ যায় পানী দি এই ড্ৰেইনটো জাবৰ এইটো আছে জাবৰটো আছে জাবৰটো আছে পানীও একদম ভৰ্তি আজি অলপ কমিছে নহ'লে নালাত পানী পূৰা আহি যায় মানুহ খোজকাঢ়িবই নোৱাৰে এইটো ড্ৰেইনতে নলাটোৰ ফলতো যথেষ্ট অসুবিধা হয় নলাটো আৰু ল'ৰাটো আৰু যোনটো জাবৰ জোঁথৰ যোনটো ডাষ্টবিনৰ ব্যৱস্থা কৰিব লাগে ডাষ্টবিনটো নাই ইয়াত ডাষ্টবিনৰ ড্ৰেইন ৰাস্তাত আহি যায় জাবৰবোৰ কি ক'ব বিচাৰিব দাদা ইয়াত এটা অতি সোনকালে ডাষ্টবিনৰ ব্যৱস্থা কৰিব লাগে ডাষ্টবিনটো ডেইলি এক্সচেঞ্জ কৰি লৈ যোৱা চিষ্টেম সেইটোৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া আছিল স্থানীয় ৰাইজ স্থানীয় লোকসকল আৰু তেওঁলোকৰ যিহেতু যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে আৰু তেওঁলোকে আবেদন জনাইছে বা তেওঁলোকে আহ্বান জনাইছে যে তেওঁলোকে ইয়াত জাবৰৰ এটা দম দি জাবৰ নিষ্কাশনৰ এটা ব্যৱস্থা কৰিব লাগে যাৰ ফলত ইয়াৰ যি দুৰ্গন্ধ সেই দুৰ্গন্ধ যেন নাইকিয়া হয় Kumar Engineering Power Dealer, now with free registration, insurance and easy finance. Contact Skylight Automotive Private Limited, 7002-845016. শোণিতপুৰৰ বৰচলা চলিব উচ্ছেদ অভিযান বৰচলাৰ দুটাকৈ অঞ্চলত চলিব উচ্ছেদ অভিযান 1 নং বচা শিমলু 3 নং চিতলমাৰি চলিব এই উচ্ছেদ অভিযান অঞ্চল দুটা বেদখলমুক্ত কৰিবলৈ প্ৰশাসনে ইতিমধ্যে জাননী প্ৰেৰণ কৰিছে বেদখলকাৰী আঁতৰি যাবলৈ নিৰ্দেশ দিয়া হৈছে আৰু এটা মাহৰ ভিতৰত বেদখলকাৰী আঁতৰি যাবলৈ নিৰ্দেশ দিয়া হৈছে ঢেকীয়াজুলিৰ ৰাজহ চক্ৰ বিষয়াই জাৰি কৰিছে এই জাননী
পুনৰবাৰ জনাইছো যে দুটাকৈ অঞ্চল ইতিমধ্যে বেদখলমুক্ত কৰিবলৈ জাননী প্ৰেৰণ কৰা হৈছে। শোণিতপুৰৰ বৰচলা চলিব উচ্ছেদ অভিযান, এক নং বচাখিমলু আৰু তিনি নং চিতলমাৰী চলিব এই উচ্ছেদ অভিযান, আৰু দুটাকৈ অঞ্চল বেদখলমুক্ত কৰিবলৈ প্ৰশাসনে ইতিমধ্যে জাননী জাৰি কৰিছে আৰু স্থানীয় ৰাইজৰ মাজত এতিয়া হাহাকাৰ অৱস্থা বিৰাজ কৰিছে। আৰু এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰলৈ যাম। আমাৰ পোনপটীয়া সম্প্ৰচাৰ আছে স্থানীয় সাংবাদিক হৰেণ ভূমি। হৰেণ, আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ উচ্ছেদ অভিযান চলিব, তেওঁলোকক কিমান দিনৰ সময়সীমা দিয়া হৈছে, শেহতীয়া খবৰখিনি আমি আপোনাৰ পৰা জানিব বিচাৰিম। নিশ্চয়কৈ ৰশ্মিতা, শোণিতপুৰ জিলাৰ বৰচলা সমষ্টিৰ দুটা অঞ্চল বেদখলমুক্ত কৰিবলৈ পুনৰ ঢেকীয়াজুলি ৰাজচক্ৰ বিষয়াই জাৰি কৰিছে জাননী। যোৱাকালি বৰচলা সমষ্টিৰ যি তিন নং চিতলমাৰী আৰু এক নং বচাখিমলু অঞ্চল, এই দুটা অঞ্চল বেদখলমুক্ত কৰিবলৈ জাননী জাৰি কৰিছে ঢেকীয়াজুলি ৰাজচক্ৰ বিষয়াই, আৰু এক মাহৰ সময়সীমা বান্ধি দিছে। 15 ডিচেম্বৰলৈকে ইয়াতে সময়সীমা বান্ধি দিছে। 15 ডিচেম্বৰ ভিতৰত তেওঁলোকে বেদখলকাৰী ইয়াতে যে ঘৰ মাটি তেওঁলোকে দখল কৰি আছে, সেইসকল বেদখলকাৰীক তেওঁলোকৰ মাটি খালী কৰি দিবলৈ ঢেকীয়াজুলি ৰাজচক্ৰ বিষয়াই এটা নিৰ্দেশ জাৰি কৰিছে। আৰু মই দেখুৱাম পৰিৱেশ, আচলতে এইসকল যি চৰকাৰী ভূমি বেদখল কৰি আছিলে সেইসকল লোকৰ মাজত এতিয়া হাহাকাৰ লাগিছে, তেখেতসকলে এনেদৰে জাননী লাভ কৰিছে। এয়া হৈছে এক নং বচাখিমলু অঞ্চলৰ দৃশ্য। যিহেতু শোণিতপুৰ জিলা প্ৰশাসনে বৰচলাৰ যি চৰচাপৰি অঞ্চল আছে এই চৰচাপৰি অঞ্চলত ইতিমধ্যে বেদখলমুক্ত কৰিবলৈ জাননী জাৰি কৰিছিলে, কিন্তু যোৱাকালি পুনৰ ঢেকীয়াজুলি ৰাজচক্ৰ বিষয়াই বৰচলাৰ দুটা অঞ্চল বেদখলমুক্ত কৰিবলৈ জাননী জাৰি কৰিছে। মই কথা পাতিম ইয়াৰে যিসকল লোক আচলতে ইয়াতে দখল কৰি আছে সেইসকল লোকৰ। আমি বৰচলা সমষ্টিৰ মানুহ, আৰু এই ইয়াত আমি বহুত দিনৰ পৰা আমি ভোট দি আছোঁ, ভোটদান কৰি আছোঁ। আমাৰ জানো কালি দিছে, যোৱাকালি জাননী দিছে, আমাৰ এই এক মাহৰ সময় দিছে, ইয়াৰ ভিতৰত আমাৰ ইয়াৰ দখলমুক্ত এৰি দিব লাগে। আমাৰ আহাটো 50-60 বছৰ হৈ গ'ল, আমি ইয়াত বসবাস কৰি আছোঁ, আৰু ইয়াতো আমি ভোটদান কৰি আছোঁ। আমি বৰচলা সমষ্টিৰ ইয়াতে ভোট আমি বৰচলা বৰবৈজ্ঞ পঞ্চায়তত ভোট দি আছোঁ। নিশ্চয়কৈ মই জাননীখন আচলতে দেখুৱাম, এইখনেই হৈছে জাননী ঢেকীয়াজুলি ৰাজচক্ৰ বিষয়াই জাৰি কৰিছে। বাইদেউ, জাননী দিছে আপোনালোকক? কালি জাননী দিছে। আমাৰ এক নম্বৰ বাচ্চা চিমল, আমি ইয়াতে থাকোঁ, ইয়াতে ভোটদান কৰোঁ, তেওঁ জাননী দিছে কালি উঠিব লাগে। এতিয়া ক'ত যাব? আমাৰ মাটি নাই, ভিটা নাই, ক'ত যাব? নিজকৈ লোকসকলে ইতিমধ্যে কোনো ধৰণৰ ৱাদি পোৱা নাই বৰাচিম বৰচলাৰ পৰা। এয়া আছিল পোনপটীয়া সম্প্ৰচাৰ। আৰু ইতিমধ্যে হৰেণ ভূমিজাই জনাইছে যে এই সকলো লোকে এতিয়া হাহাকাৰ অৱস্থাৰ বিৰাজ কৰিছে সকলো লোকৰ মাজত, যিহেতু এটা বাহ তেওঁলোকক এই ঠাইডোখৰা খালী কৰি দিবলৈ দিয়া হৈছে। ঠাইখিনি বেদখলমুক্ত কৰিবলৈ ইতিমধ্যে নিৰ্দেশ দিয়া হৈছে। এক নং বচাখিমলু আৰু তিন নং চিতলমাৰী চলিব উচ্ছেদ অভিযান, এটা মাহৰ সময়সীমা বান্ধি দিয়া হৈছে লোকসকলক। ইফালে নিশা গড়চুক আৰক্ষী থানাত মাতা যুৱতীৰ তাণ্ডৱ। হাতত সুৰাৰ বটল লৈ থানাৰ ভিতৰতে যুৱতীৰ তাণ্ডৱ। যুৱতীগৰাকীক পাবহিৰ পৰা গণেশপাৰালৈ এজন যুৱকে বুক কৰি দিছিল উবেৰ। গণেশপাৰালৈ উবেৰ চালকে লৈ গৈছিল যদিও সুৰাৰ আগিত মগন হৈ থকা যুৱতীগৰাকীয়ে পাহৰিলে নিজৰ ঘৰৰ ঠিকনা। উপায়হীন হৈ উবেৰ চালকে গড়চুক থানালৈ আনিলে যুৱতীগৰাকীক, কিন্তু থানাৰ ভিতৰতে হাতত সুৰাৰ বটল লৈ অশ্লীল গালি পাৰে যুৱতীগৰাকীয়ে আৰু যুৱতীগৰাকীক আচলতে তেনেধৰণে ধৰিব পৰা নগ'ল। তেওঁ ইফালৰ পৰা সিফাললৈ এনেদৰে ঘূৰি ফুৰা পৰিলক্ষিত হৈছে আৰু উবেৰ চালকে উপায়হীন হৈ গড়চুক থানাত অনাৰ পিছতো যুৱতীগৰাকীৰ কিন্তু উৎখণ্ডালি শেষ নহ'ল। যাবাৰ পৰা তাৰমানে ছোৱালীটোক মানে কি বেলেগ এটা ল'ৰাই বুকিং কৰি গৈছিল, তাৰ নাম হৈছে ৰাজু বুলি আহিছে। সি বুকিং কৰিছিল আপোনাৰ বাটু মন্দিৰ লোকে। এই বুকিং কৰাৰ পিছত তাৰমানে সেই ল'ৰাটোৱে মোক ক'লে ড্ৰিংক কৰিছে ছোৱালীটো, তেতিয়া মই ল'ব খোজা নাছিলোঁ যে মই এনেকুৱা ছোৱালী মই ল'ব নোৱাৰোঁ। তাৰপিছত এতিয়া উপায় নোহোৱাকৈ মই লৈ গ'লোঁ, ক'লে যে সি ই আছে চেন্সতে আছে, এই তাক বাটু মন্দিৰলৈকে লৈ গ'লে সি চিনি পাব তাৰ ঘৰখন। তাৰ বাটু মন্দিৰলৈকে মই গ'লোঁ, সি আকৌ ইয়াৰ পৰাই তাৰমানে টোপনি আহি গ'ল। টোপনি আহি যোৱাৰ পিছতে তাৰমানে তাতেতো তাক মাতিলোঁ, উঠা নাই। এই ল'ৰাটোক ফোন কৰিলোঁ, সি ল'ৰাটোক কৈছে যে তুমি তাতে ৰখা, আমি আহি আছোঁ বুলি ক'লে। পিছত সি নাহিলে, তাৰমানে 15-20 মিনিটমান হৈ গ'ল। পিছে মই এই থানাত আহি গ'লোঁ। এতিয়া নানামে মানে কি তাৰ ইয়ে নাছিলে, তাৰমানে আপোনাৰ চেন্সে নাছিল, হাতত তাৰমানে মদৰ বটল আছিল তাৰ, এতিয়াও মদ খাই আছে, পুৰা নিচাত আছে।
লোক নির্মাণ বিভাগের অদূরক্ষিতার বাবে আধারশিলা হওয়ার দেড়টা বছর পিছতো রহাত কাম সম্পূর্ণ নহল দুটাক গুরুত্বপূর্ণ পথর রহা সমষ্টির অন্তর্গত সরাগাঁও খালৈগাঁও সংযোগী পথটো আর রহাগাঁও হারিয়ামুখ সংযোগী পথ দুটির দুরবস্থার বাবে বর্তমান জিয়াটো ভুগিবলগিয়া হয়েছে কেবাখনো গাঁও রাইজে। উল্লেখযোগ্য যে 2019-20 বর্ষতে রহা সমষ্টির প্রাক্তন বিধায়ক ডিম্বেশ্বর দাসে সরকারের SOPD আসনির অধীনত দুইটা পথরে আধারশিলা স্থাপন করেছিল, কিন্তু বিগত ডেড়টা বছরে পথটো নির্মাণের নামত এসপরাও মাটির উপরিল। লোক নির্মাণ বিভাগের অধীনের পথটোর আধারশিলা হয়ে যাওয়ার পিছতো বর্তমানে পথ দুটা নির্মাণের লোক নির্মাণ বিভাগের বিষয়া ঠিকাদারে কিয় ব্যবস্থা গ্রহণ নকরিলে সেয়া এটা সর্বসাধারণ রাইজের মাজত এক ডাঙর প্রশ্ন হয়ে পড়েছে। ইতিমধ্যে অঞ্চলের রাইজে অতি শীঘ্রে উক্ত পথ দুটা নির্মাণ সম্পূর্ণ করে তুলব লোক নির্মাণ বিভাগের মুখ্যমন্ত্রীকেও আহ্বান জানিয়েছে। মানে রহারপরা ফুলগুড়িলেক এই যদি কলংপারর এই পথটো এই পথটোর মেরামতি আর মানে পুনর্নির্মাণের কারণে আমি গোটেই কলংপুরিয়া রাইজ হাবাথুরি খাবলগা হয়েছে, বহুকেইখন গাঁওয়ার রাইজ। এটা এই রাস্তাটো আমি যেতিয়া অনুসন্ধান করা যায় বিভাগীয় কর্তৃপক্ষের লগে যোগাযোগ করা যায় প্রত্যেকেই কয় কাল অহাকালি হব অহা মাহত হব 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 কয়। আর ইতিমধ্যে আমি গম পালো যে যেতিয়া যা বিধানসভা ইলেকশন হয়েছিল ইলেকশনের অধিসূচনা জারি হওয়ার সময়খিনিত সেই সময়ের স্থানীয় বিধায়কর তৎপরতার ঠিকাদারের মানে নির্দেশত এই রাস্তাটা মেরামতি করবলে ইলেকশনের ঠিক আগে আগে মেরামতি করার কারণে যে আধারশিলাও স্থাপন করলে, কিন্তু আধারশিলা স্থাপনের পিছত ইলেকশন গেল, ইলেকশনের পিছত সরকার গঠন হল, কিন্তু আজির গোপিতে রাস্তাটো কিন্তু সেই আধারশিলা স্থাপন করা যে রাস্তাটো মেরামতির কথা যে আসে সেটা মানে ধোঁয়া চাঙত উঠিলে। আমার লোক নির্মাণ যেটা বিভাগ আছে সেই বিভাগের জড়িয়ে রাস্তাটা সম্পূর্ণ করব কারণে আর মুখ্যমন্ত্রী মহোদয়ক এই অঞ্চলের রাইজের জিয়াটোর রক্ষা করব কারণে আমি অনুরোধ জানাইছো। আর রাস্তাটা যদি সুচল নহয় তেতিয়ালে আমি এই অঞ্চলের রাইজে ইয়াত পথ অবরোধ করবলে আমি বাধ্য হম। রাজ্য বিয়াগম পশু বিভাগের পয়ালগা দৃশ্য বজালির হেলেনা পশু চিকিৎসালয়ের জরাচিহ্নরূপ ভূত বাংলাত পরিণত হয়েছে বজালির হেলেনার কৃষক রাইজের একমাত্র পশু চিকিৎসালয়। যিকোনো মুহূর্ততে সিলিং ভাঙি সংঘটিত হব পারে ভয়ঙ্কর দুর্ঘটনা। বছর বছর ধরে পরিত্যক্ত অবস্থাতে আছে যদিও কোনো কাণসার নাই সরকার তথা বিভাগীয় কর্তৃপক্ষ। রাজ্যের পশু চিকিৎসালয় সমূহ কেনেদরে চলিছে, পশু চিকিৎসার ক্ষেত্রে সরকারের গুরুত্ব কিমান মই দেখাবলৈ লৈছো। বজালি জিলার হেলনার এখন চিকিৎসালয় যি পশু চিকিৎসালয় আজির পর কেবা বছর পূর্বে এই স্থান স্থাপন করা হয়েছিল সেই চিকিৎসালয়খনের এই দৃশ্য নিউজ18ৰ দৰ্শকসকলক পোনে পোনে দেখাইছো যে এনে ধরনের যে হেলনা পশু চিকিৎসালয় আর গো প্রজনন কেন্দ্র স্থাপন করা হয়েছিল বৃহত্তর এই অঞ্চলটোর প্রায় 15-20 গাঁওর যে পশুপালক পশুপালকের উদ্দেশ্যে পশুপালক সহায় করার উদ্দেশ্যে এই স্থান স্থাপন করা হয়েছিল হেলনা পশু চিকিৎসালয়। কিন্তু হেলনা পশু চিকিৎসালয়ের এই যে কদর্যরূপ এটা যে জরাজীর্ণ স্বরূপ ইয়ার মাজতে যখন চিকিৎসা কর্মী এই সকলে কার্যনির্বাহ করে আছে মানে যে বিষয় আছে কথা পাতি বিচার কি কয় মানে আপনার চক মই আইছো আজি আত্মা মানুষ নতুন গতি ঔষধ আনি আছে কিন্তু যি দি আছে এইখানে রাইজক ভোগাই আছে আপনার যিসমূহ সামগ্রী আছে সামগ্রীসমূহ দেখিছো যে জয়ী হয়ে গেছে কেনে ধরনের এই চিকিৎসালয়খনত চিকিৎসা সেবা করে আপনার কারণ সব এতে বরষুণ পানি পড়ে যেতিয়া তাহলে বরষুণ হয় একেবারে তারমানে মতানো ঠাই নাই গতি সেটু হয় তারমানে আমার ভয় লাগে এইটুবিলাক দেখা পাই। আর এজন ব্যক্তি স্থানীয় লোক আছে জানিব বিচারিম যেহেতু পশু চিকিৎসার উদ্দেশ্যে চিকিৎসালয় স্থাপন করা হয়েছিল কিন্তু যে সুবিধা হব লাগে এই সুবিধা পাওয়া নাই কি কয়। আমার এই দক্ষিণ বজালী অঞ্চলের এইখানে মধ্যস্থতাকারী ঠাই ইয়াতে আপনার যে উদ্দেশ্যে স্থাপন করাছিল সেই একো এতিয়া সফল হওয়া নাই কারণ ইয়ার আগতে আপনার পিপিআরের ফলত বহুত ছাগলী নিধন হয়েছিল তাত কিছু আমার নির্দিষ্ট করে এইকটা আমার গাঁর কর্মচারী নিজস্ব প্রচেষ্টাতে কিছু সকাহ পাইছে তথাপি এই উচন হয়ে গেছে যেহেতু আমার এইখানে ভিতর সরকারিভাবে এই চিকিৎসালয়ের যে ধরনের সুবিধা পশুপালকসকল পাব লাগিছিল তেনে পাইছে নে ঔষধ পাতি হোক বা অন্যান্য ক্ষেত্রে নাই পোৱা নাই এইটা সরকারিভাবে নিদিলে এই কর্মচারী হরিয়ালগত সময় মিডিয়েটিনের প্রায় এটা বিদায় লওয়ার নমস্কার ব্যবহার করো আটাইতকৈ সবল আর সতেজ সিমেন্ট সূরিয়া সিমেন্ট অটুট ঘর অটুট।